Hi friends, apunalo hokolo ke mor YouTube channel Food Lover Didi. Ane ta video lo hokolo ke swagatam janaisu. Akha koru hokolo e bhale ase. Moi joa dudina pora video dibo pora nasilu karon gatu sampurno ke husto hoi utha nasile. Tothapio aji bhabilu video tu iar pora start koru. Otike bolok etia moi okoman bahirot ulai ahisu. Otike bolok kot jao apunaloko dekhai thakim. I'm going to go to the house. I'm বজাৰ কৰা হৈ গ'ল আমাৰ এনে কমান হৰু হৰা বস্তু কিনিব আছিল হেখিনি লৈ ললো হেখিনি এতিয়া গৈ আছো ৰুমলৈ এখিনি সময় দুলে হেনে অকমান ভাল লাগে হয়নে আমি আজকে ভিডিওটো চাই থাকো আপোনাক লাগে বজারৰ পৰা আহি অকমান কিবা কাম আছিল হেখিনি কৰিবলৈ দেৰি হোৱাৰ কাৰণে আৰু এটো কন্টিনিউ কৰা নহল এতিয়া আৰু ষ্টার্ট কৰিছো মই ভিডিওটো এতিয়া ৰাতিপুৱা মই 11টা 27 হৈছে আৰু ৰাতিপুৱা আমাৰ ব্ৰেকফাস্ট হৈ গ'ল এতিয়া দুপৰীয়াৰ কাৰণে ভাত বনাম বুলি আহিছো চাও কি কি বনাও আজি আৰু আপোনালোকক এটা মই বস্তু দেখাই আছো ঠিক আছে সাপ বস্তুটো তো দেখিলে এটো কি হয় জনাবো শুনা কমেন্টত জনাবো প্লিজ সকলোই I'm going to go to the house.
মোৰ ৰন্ধা বঢ়া কৰি হৈ গ'ল আজি মই কি কি বনালো দেখুৱাই আছো আপোনালোকক আজি মই বনালো এয়া দালি এয়া হৈছে বিনছ আৰু আলু ভাজি আৰু এয়া হৈছে মাছৰ চৰচৰি